মই মানে ইহঁতক মানে অলপমান মৰম চেনেহ শিকাইছোঁ, কিয় আমাৰ কুকুৰটো নতুন আলহী আমাৰ ঘৰত আহিছে আৰু মেকুৰীজনী আমাৰ ঘৰত থকা 3 বছৰমানহে হ'ল, কিন্তু ইহঁত দুটা মিল হোৱা নাই। মই সেইকাৰণে লগ কৰাইছোঁ, লগ কৰিলে ইহঁতে বুজি পাব মৰম চেনেহটো। পুচি পুচি টমি হয়, টমি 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 কি হ'ল? খং উঠিছে? খং নুঠে নহয় দেই, মকা মিলা হৈ থাকিবি দেই, ঘৰৰ আমাৰ ফ্ৰেণ্ড হয় হা। টেমা কিমান মৰম লাগিছে আমাৰ কুকু পোৱালিটো। এইটো আমাৰ কুকু পোৱালি। ঐ টমি, ঐ টমি টমি টমি। কিন্তু আমি ইহঁতক যি কওঁ চব শুনে, আৰু সিহঁতে হয়তো ক'ব নোৱাৰে যে মোক অমুক দে তমুক দে, কিন্তু আমি নিজে মনে বুজি আমি সিহঁতক বুজি পাব লাগিব যে ইহঁতে কি বিচাৰিছে, কি ক'ব বিচাৰিছে, বা ইহঁতৰ কি হৈছে প্ৰব্লেম আমি নিজে বুজিব লাগিব। কিন্তু ইহঁতে সম্পূৰ্ণ মানুহক মৰম দিব জানে। জীৱবোৰে কথা ক'ব নোৱাৰে হয়, কিন্তু সিহঁতে সকলো বুজি পায়। আমি সিহঁতৰ কথাবোৰ বুজি পাব লাগিব যে কুকুৰটো বা মেকুৰীজনী বা ছাগলীজনী যে চিঞৰে, কিনো কৈছে ছাগলীজনী? ভোকৰ কাৰণে চিঞৰিছে নে কি হ'ল? মোক এৰিয়ে নিদিয়ে। মই ছোৱালীক স্কুলৰ পৰা থৈ আহিলোঁ, কিন্তু মোক যে এৰিয়ে নিদিয়ে। কুচ কুচ কি হ'ল? কি হ'ল?